পশ্চিম গুৱাহাটীত 11 আৰু 12 নম্বৰ ৱাৰ্ডত ৰাইজৰ প্ৰশ্নবানৰ সন্মুখীন প্ৰাৰ্থী মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ প্ৰচাৰ অভিযান আৰম্ভ। খোৱা পানী, যাতায়ত, ষ্ট্ৰীট লাইটৰ সমস্যাত জৰ্জৰিত অঞ্চলবাসী। বিৰোধীৰ প্ৰচাৰ অভিযান আৰম্ভ হোৱা নাই। জি এম চিৰ 11 নম্বৰ ৱাৰ্ডত ৰাইজৰ ভোট বিচাৰি ওলাইছে বিজেপিৰ প্ৰাৰ্থী মঞ্জুলা দেৱী। ভোটাৰৰ ওচৰত সমস্যাৰ সমাধানৰ বাবে জবাবদিহি হৈছে প্ৰাৰ্থীগৰাকী। খোৱাপানীৰ সমস্যাৰ জৰ্জৰিত কৰা অঞ্চলটোত নিজেও এগৰাকী ভুক্তভোগী বুলি স্বীকাৰ কৰিলে প্ৰাৰ্থীগৰাকীয়ে। ৱাৰ্ডটোত আপৰ প্ৰাৰ্থী চিনু বড়ো, কংগ্ৰেছ প্ৰাৰ্থী অনিমা ডেকাৰ লগতে আছে বিজেপিৰ টিকট বঞ্চিত অসন্তুষ্ট দুগৰাকী বিদ্ৰোহী প্ৰাৰ্থীও। অঞ্চলবাসীয়ে বিচাৰিছে সমস্যাৰ সমাধানৰ প্ৰতিশ্ৰুতি, অন্যথা ভোট বৰ্জনৰ বাবেও অঞ্চলে অঞ্চলে ৰাইজ ওলাই আহিব। কেনেকুৱা সমস্যা মানে, আমি 12 মাহে এতিয়া পানী কিনিব লগা হৈছে আৰু গিলান লৈ লৈ পানী কিনিব হেৰি কৰিব লাগে, বেলেগৰ ঘৰৰ পৰা আনিব লাগে, এইবিলাক চলি আছে আৰু ৰাস্তাবিলাকতো আমাৰ গোটেই বেয়া হৈছে। সমস্যাটো বহুত সমস্যা, পানী নাই, তাৰোপৰি নালা নৰ্দমা বৰষুণ দিলে হেৰি হয়, এই জমি যায়, তাৰোপৰি ঘৰৰ ভিতৰত সোমাই যায়, সেইবিলাক চাফা চাফা কৰিব লাগে। আমি এতিয়া দল বুলিয়েই নহয়, আমি বিচাৰিছোঁ যে আমাৰ প্ৰাৰ্থীটোৱে যাতে আমাৰ এইখিনি কাম গোটেইখিনি কৰি দিয়ে, আমাৰো বহুত পানীৰ সমস্যাটোতো মেইন। 12 নম্বৰ ৱাৰ্ডৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী অসম গণ পৰিষদৰ দীপংকৰ বৈশ্য ৰাজহুৱা সভাৰ জৰিয়তে প্ৰাৰ্থীগৰাকীয়ে ৰাইজৰ ওচৰলৈ ভোট বিচাৰিছে। সভাস্থলীতে প্ৰাৰ্থীগৰাকীক ৰাইজে জবাবদিহি কৰে। নিৰ্বাচনত জয়ী হোৱাৰ পিছত ৰাইজৰ ওচৰত থকাৰ প্ৰতিশ্ৰুতি লাগে ৰাইজক। অঞ্চলবাসীৰ মূল সমস্যা খোৱা পানী। জল জীৱন মিছনৰ পানীৰ বাবে অঞ্চলবাসীয়ে অপেক্ষা কৰিছে বছৰৰ পিছত বছৰ ধৰি। আমাৰ ইয়াতে পানীৰ বিৰাট বেয়া সমস্যা, তাৰমানে এই চাওক পানী আমি গাড়ীৰে আনি আছোঁ, এতিয়া কিনি আছোঁ, তাৰমানে আমি সদায় তাৰমানে, কিন্তু এতিয়া এই গাড়ীবিলাকৰ ডিমাণ্ড হৈছে, আমি তাৰমানে যদি পানী আজি ফোন কৰোঁ পৰহিয়ে পানী পাওঁ। পশ্চিম গুৱাহাটী সমষ্টিৰ আজি 20-30 বছৰৰ পৰাই পানীৰ সমস্যাত ভুগি আছে, আৰু যিহেতু আগতে জনবসতি কম আছিল আৰু এতিয়া গোটেই পাহাৰ এলেকাটো মানে জনবসতিপূৰ্ণ হৈ পৰিছে, সেইকাৰণে পানীৰ সমস্যাটো আৰু মানে দৃঢ়ভাৱে মানে বাঢ়ি গৈ আছে, মানুহে খোৱা পানী এটুপিৰ কাৰণে হাহাকাৰ কৰি আছে। পশ্চিম গুৱাহাটীৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ চকু মুদাকুলিৰ ভূমিকাটো ক্ষুব্ধ 11 আৰু 12 নম্বৰ ৱাৰ্ডৰ সাধাৰণ ৰাইজ। কেমেৰা পাৰ্চন দশৰথ তালুকদাৰৰ সৈতে জয়ন্ত দাসৰ ৰিপৰ্ট, DY 365।